নমস্কাৰ। যোৰহাটৰ পৰা মই স্নেহজোনাক দত্ত। মহীশূৰৰ অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ শুভকামনা জনাই পাঠ কৰিবলৈ লৈছোঁ কবি দেৱকান্ত বৰুৱাৰ কবিতা সাগৰ দেখিছা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিলি ৰাখি বাধাহীন উৰ্মিমালা চেদুৰ দিগন্ত বিয়াপি। মোৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে য'তে বাখনাৰ লক্ষধু তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছা ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰে দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিটি কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো, তুমি তুমি মই মই, তুমিতো নেজানা হাই কিয় বাৰু। কিয় আমি গাথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা, মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনা। অস্থিতি প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধিয়াত। সন্ধিয়া আহিছে নামি, ঠগ এহেৰা নেলাগি জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ।